হেল্ল' বন্ধুসকল, নমস্কাৰ। কেনে আছে আপোনালোকে? মই ভালে আছোঁ আৰু আশা কৰিছোঁ আপোনালোকো ভালে আছে। এয়া চাওক, কাৰী লিভছ, এয়া হৈছে তিতা ফুল। সংস্কৃতত ইয়াক কোৱা হয় ৱাছক, আৰু আমি নৰ্মেলি কওঁ নৰসিংহ। ঘৰুৱা ভাষাতটো নৰসিংহই কোৱা হয়, ইয়াৰ লোকেল লেংগুৱেজতো নৰসিংহই কোৱা হয়। চ' আজি বনাম নৰসিংহ দি মাছৰ তৰকাৰী, আৰু তিতা ফুলৰ খাৰো বনাম। তিতা ফুলৰ যে ইমানেই গুণাগুণ আছে, পেটৰ মানে যিকোনো প্ৰব্লেম আপোনাৰ ইমানেই ভাল তিতা ফুল, আৰু বছৰত এবাৰ দুবাৰ আমি তিতা ফুলৰ খাৰ মিনিমাম খাব লাগে। এয়া চাওক, যিখিনি মই নৰসিংহ পাত লৈছিলোঁ সেইখিনি মিক্সিত পিচি ল'লোঁ। আৰু এতিয়া এই মাছকেইডোখৰ মই নিমখ আৰু হালধি অলপ লগাই ধুনীয়াকৈ মই নিমখ আৰু হালধিখিনি ধুনীয়াকৈ মই লগাই 15 মিনিটমান থৈ দিম মেৰিনেশ্যনৰ কাৰণে। আৰু সেই সময়তে মই তিতা ফুলৰ খাৰখিনিও বহাই দিলোঁ। এই দুইটা ৰেচিপি একেলগে ৰান্ধি থাকিম। এই ধৰণে মাছকেইডোখৰ তেলত মানে হাই ফ্লেমত দি মাছকেইডোখৰ ফ্ৰাই কৰি ল'লোঁ। আৰু তিতা ফুল যে ইমানেই ভাল লাগে খাই, কেতিয়াবা তিতা ফুলৰ খাৰ আপোনালোকে যদি বিচাৰে মই তিতা ফুলৰ খাৰৰ ৰেচিপিটো আপোনালোকৰ ওচৰত দেখুৱাম কেতিয়াবা। যদি বিচাৰিছে তিতা ফুলৰ খাৰৰ ৰেচিপিটো মোক মেছেজ কৰিব, মানে ইউটিউবৰ চেনেলৰ তলত মেছেজ দিব, আপোনালোকে কমেণ্টত লিখি দিব। এতিয়া মাছকেইডোখৰ ফ্ৰাই কৰি উঠি যিখিনি তেল আছিলে তাতে মই অলপমান পিঁয়াজ দি দিলোঁ, আৰু লগতে 2টা জলকীয়া দিছোঁ। ইয়াত কোনো ধৰণৰ মছলা দৰকাৰ নহয়। আৰু অলপ কেইডোখৰমান দিলোঁ নহৰু। এতিয়া পিঁয়াজখিনি অকণমান ৰঙা হ'ব দিলোঁ, নহৰুকেইটাও অলপ লাইট ব্ৰাউন কালাৰ হ'লে যেতিয়া হৈ গ'ল, তেতিয়া ইয়াত দিলোঁ হালধি, নিজৰ সোৱাদ অনুসৰি দিলোঁ নিমখ, আৰু দিলোঁ নহৰু বটা মই 1.5 চামুচ দিছোঁ পূৰা। আৰু অলপ গৰম পানী কৰি লৈছিলোঁ অন্য হাতে, গৰম পানী দি পেলাই মই এইখিনি অকণমান মজাই ল'ম মানে যেতিয়ালৈকে পানীটো শুকাই যাব, আৰু যেতিয়ালৈকে পানীটো শুকাই নাযায় আৰু তেলটো ফুটি নুঠে তেতিয়ালৈকে মজাই ল'ম। আৰু তাৰপিছত যিখিনি নৰসিংহৰ পাত বটি লৈছিলোঁ আৰম্ভণিতে সেইখিনি দি দিম। এতিয়া মই অলপ দেৰি এইখিনিও আকৌ মজাই ল'ম, আৰু তেলটো যেতিয়ালৈকে ফুটিব তেতিয়ালৈকে মজাই ল'ম। দেখিছে তেলটো কেনেকৈ ফুটি আহিছে, বাবলছ ওলাইছে। এইটো সময়তে মই ইয়াতে এটা আলু ডাঙৰকৈ কাটি দিলোঁ, আৰু মই এতিয়া ধুনীয়াকৈ আলুখিনি সিজিব দিম। অন্যহাতে খাৰখনো বহাই দিলোঁ, তিতা ফুলৰ খাৰখন। তো দুইটা একেলগে হৈ আছে। আজি দিনৰ সাঁজটো তিতা ফুলৰ খাৰ আৰু নৰসিংহ মাছ দিয়ে আমি পৰিৱেশন কৰিম। এইফালে চাওক, খাৰখন ধুনীয়াকৈ উতলি আছে। ইয়াত মই লাও দি দিছোঁ, মাজে মাজে ডাঙৰকৈ লাও দি দিছোঁ। তিতা ফুলৰ খাৰখনত খুব ভাল লাগে খাই। তিতা ফুলৰ খাৰত লাও দিব পাৰে, অমিতা দিব পাৰে, এনেকৈ টুকুৰকৈ দি দিলে খায়ে খুব ভাল লাগে। আৰু যে পেটৰ কাৰণে ভাল, সেইকাৰণে বছৰত 2বাৰমান যে মিনিমাম খাবই লাগে। সাধাৰণতে চহৰত এইবিলাক খোৱা নাযায়, কিন্তু চেষ্টা কৰিব আপোনালোকেও যাতে খাব পাৰে। কাৰণ বজাৰত প্ৰায় ওলায়, খুব কম, মানে ৰেগুলাৰ নহয়, কেতিয়াবা ওলালে লৈ থৈ দিব লাগে। আৰু এয়া চাওক, ভজা আলুকেইডোখৰ সিজাৰ লগে লগে ভজা মাছকেইডোখৰ মই তৰকাৰীত দি দিলোঁ, আৰু ধুনীয়াকৈ এতিয়া মই ঢাকি পেলাই থৈ দিম, আৰু আমাৰ মাছৰ তৰকাৰী হৈ গ'ল। ইমান ইজি, চাওকচোন। খালি মানে অকণমান চেষ্টা কৰিলেই আমি কিমানখিনি বস্তু ঘৰতে বনাব পাৰোঁ। কাৰী লিভছ মানে নৰসিংহ পাতৰ যিটো মাছৰ তৰকাৰী ইমানেই টেষ্ট হয়, লাগে যে তিতা হ'ব বা কেনেকুৱা হ'ব খাবলৈ, কিন্তু খাই চাবচোন, খুব ভাল লাগে। এই ধৰণে দিনৰ সাঁজটো পৰিৱেশন কৰিলোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে ভিডিঅ'টো চাই? যদি ভাল লাগিলে এটা লাইক কৰিব নাপাহৰিব, আৰু এই আপোনালোকৰ লাইকটোৱে মোকো এনকাৰেজ কৰে যাতে মই নেক্সট টাইমৰ ভিডিঅ'টো আৰু ভালকৈ বনাওঁ। চ' নেক্সট ভিডিঅ'ত লগ পাম। টাটা, বাই বাই।